Hello students, সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো যে বৃহস্পতি বা জুপিটাৰ সেইটো কথা আমি সকলোৱে জানো কিন্তু তোমালোকে জানানে বৃহস্পতি গ্ৰহত যেতিয়া বৰষুণ দিয়ে আমাৰ ইয়াত পানী পৰে কিন্তু তাত হীৰাৰ বৰষুণ হয় কাৰণটো হ'ল তাত থকা মিথেন গেছৰ বাবে বৃহস্পতি গ্ৰহত থকা যথেষ্ট পৰিমাণৰ মিথেনত যেতিয়া বৰষুণৰ সময়ত যথেষ্ট পৰিমাণৰ বিজুলী ঢেৰেকনি মাৰিব সেইখিনিয়ে গৈ সেই মিথেন গেছত আঘাত কৰে আৰু মিথেনখিনি ভাগি কাৰ্বনৰ কণাবোৰলৈ ৰূপান্তৰিত হয় আৰু সেই কাৰ্বনৰ কণাবোৰ বৰষুণৰ লগত যেতিয়া গ্ৰহটোৰ ভিতৰ ভাগলৈ গৈ থাকে তাত থকা প্ৰচুৰ চাপ আৰু উষ্ণতাৰ বাবে প্ৰথমতে গ্ৰেফাইটলৈ আৰু গ্ৰেফাইটৰ পিছত হীৰালৈ ৰূপান্তৰিত হয় গতিকে তাত আমি কিহৰ বৰষুণ দেখিবলৈ পাওঁ হীৰাৰ বৰষুণ দেখিবলৈ পাওঁ কিন্তু সেই হীৰাৰ বৰষুণখিনিও কিন্তু গ্ৰহটোৰ ভিতৰলৈ গৈ থাকিলে পিছলৈ কিন্তু জুলীয়া কাৰ্বনলৈ পুনৰ ৰূপান্তৰিত হৈ যায় যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা বাই বাই